नमस्कार डिवाई 365 दृष्टिपात अनुष्ठान सहित मैं प्राणजित शैकिया शेहतिया एजन विशेष व्यक्ति हेलिकप्टार लर आकाशत घूरी फुरी विभिन्न संख्यालघु अध्यूषित एलकत हेलिकप्टार अवतरण कर संख्यालघु लोकसभा जनसभा सम्बोधन कर भयर स्वाधीनतार कथा कैसे संख्यालघु लोकर उन्नयन कौन समूह विषय बाधार प्राचीर ठिये सूहर कथा कैसे और कैसे मुसलमान शत्रु मुसलमान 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 शत्रु कोनो कारणते हिंदू नहय किन्तु निर्वाचन प्राक मुहूर्त क्य एधरणे हठात तत्पर हैछे अहोमत हे कथाटो सकलोरे माजत एक प्रकार रहस्य होय परिछे आरो सकलोए अनुमान करिछे सन्देह करिछे जे तेउ बिजेपिर एजेंट होय अहोमत प्रवेश करिछे अहोमलै आहिछे किन्तु प्रकृत सत्यटो नु कि विदेशर पुरा आहि तेउ लाख लाख टका उरुवाय कुटीर घरत टका उरुवाय अहोमर माटित असलते बिचारिसे कि हे विशेष व्यक्तिजन हल हबीब मोहम्मद चौधरी तेउ प्रवासी अहोमिया लाउसर एजन नाम जला उद्योगपति आजि हबीब मोहम्मद चौधरी डांगर मोर खैते स्टुडियोत आसे दृष्टिपातत नमस्कार चौधरी डांगरिया मय आपनाक मोर शोलै स्वागतम जनाइछु थैंक यू प्रथम प्रश्न तो चौधरी डांगरिया आपनार प्रति हठात आपनार ए आपुनी ए तत्परता किय आरम्भ कइसे राज्यर प्रान्ते प्रान्ते संख्यालघु एलाकात आपुनी सभापतिसे आपनार उद्देश्य कि सक इतु तो प्रथम नहय 2018 पुरा मय सजगता सभा करि आसु ए धरने एक्टिवली करा नासिल करिसिल ए पर्यायत करा नासिल एग्रेसिव वे ना ना मय करिसु मय लाहरी गार्डिं बटद्रबा नगाव रूपही और जमुना मुखत आम करूँ मोर ऊर एविडेन्सो आसे आम तक करूँ जेहेतु तार स्टार्ट करूँ कर देखा पालू जे आमार मानुहत मजद भयर सृष्टि के भय तो बहुत दिनों पर चलि भय देखा किसु संख्यक आम मजद आलिमुलमा भल आलिमुलमा आज कोनो डाउट ना आमार ऊर भल नेता धर्मियों नेता आज कोनो डाउट ना किसु संख्यक धर्मियो नेता और किसु संख्यक धर्मियो गुरुसकले आमाक 70 बछरर पुरा तेउलुके आमाक खुखन करि आसे तेउलुके आमाक शिक्षा किन्तु दियार चेष्टा करा नाय आमि शिक्षा गुछि गले तेउलुकर अखुदा हबो तेउलुके आमाक किनि आरो बिकिबो नुवारिबो तेउ आमालुकक व्यवहार करिबो नुवारिबो हेतु आमाक शिक्षा दिया नाय तो मोर एजेंडाय होल शिक्षा आरो मानवता मय देखा पाइछो आजिकालि मानवता इमान कमी गई से एजने एजने भयर मजद आज प्रत्येक मानु एट भयर मजद आज भय तो कि जो मैं अपना कब विचार चाक एट भय आम क्या है हिंदू मानु बोले आम शत्रु देशन बोले आम सुरक्षित नए देश आम नागरिक ना आम सदा लंचित वंचित क्या है क्या हिंदू मानु मैं अपना उदाहरण स्वरूप देखा दीम हिंदू मानु कि शत्रु नए भारतवर्ष कि मस्जिद मद्रासा आज इन आम मरमे आसो किमान मस्जिद मद्रासा आज हिंदू मानु बम पेलैसे किमान मद्रासा एके 47 ले लोरा स्वाली गुली करी मारिसे आज ये पाकिस्तान पाकिस्तान जो अपनी अर्थ उठाए तेने हम पवित्र ठाई पवित्र ठाई पाकिस्तान आज मस्जिद मुसलमान मानु बम पेलैसे मद्रासा एके 47 ले गुली करी मारिसे अफगानिस्तान मुसलमान मुसलमानक मारि आसे इराक मुसलमान मुसलमान आसे सीरिया मुसलमान मुसलमान आज इतना कौन कार शत्रु है आमक मारा कारण इनशाला बेलेग मानु नागे आम निजे काफी भयर पर जो कारण मैं सजागता सभा कर लज्जार विषय 70 बछर पाछतो मानुर आगत गई सजागता सभा कथा तो निर्वाचन प्राक मुहूर्त आमार साधारण निर्वाचन कईमान नहय एमाहर पिछते अनुष्ठित एक दुई माह पिछते हठात आपुनि किय सक्रिय हल ए धरणे आरु निर्वाचनर सैते आपुनार ए सक्रियतार सम्पर्क कि चाक प्रत्येक मानुजन मानुहे ए कथा मुख खुदे मय आकु कइसु 2018 पर करि आसु किन्तु मय 2018 पर ए कामटो किन्तु फेसबुक दिया नाय कोनो सोशल मिडिया दिया नाय हे कारणे दिया नाय मय ए बस्तुटो प्रचार करिले मय ए 18 पर आजि लैके 156 मस्जिद मद्रासात मय भिजिट करिसु आर प्रत्येक मस्जिद मद्रासात थियो होय ए सजागता सभा अकल मस्जिद मद्रासा कियो मन्दिर नामघरतो नाय सब जेतु जेहेतु आमा आमी भर मजत आसु हे कारणे मस्जिद मद्रासात लैसिलु जे एतु आमी आमार मानु आगत लै जाबो लागे हे कारणे मस्जिद मद्रासा आमी एतु आजि 2018 पर लास्टर पर मय स्टार्ट करिसिलु प्रत्येक मानु खुनिसे ভাল পাইছে मानु मु कइसे आरो आगत लै जाबो और सीकारे गति के मैं तो देखा ना अपने जाने 2010 आम आपनर 31 ऊपर काम कर लुकिस्ट
হল লোকেশন এটা জানা উদ্যোগপতি হিসাবে এজন প্রবাসী অসমীয়া আছে তো মই তো কাম কৰি আছো এনেকুৱা নহয় যে মই আন সাডেন আহি পৰিছো আৰু কৰবা এটুত এটুত মানে সাডেন পৰা নিচিনা এই কাৰণে লাগিছে যে হেহতিয়াভাৱে আপুনি যি ধৰণে এগ্ৰেছিভ ওয়েট নামিছে সংখ্যালঘু এলেকাবিলাকত মই মোৰ যদি ভুল হোৱা নাই আপুনি এখন হেলিকপ্টাৰ লিজত লৈ লৈছে প্ৰায় ছমাহৰ কাৰণে ভুল হৈছে নেকি নাই ভুল হোৱা নাই আপুনি হেলিকপ্টাৰ এখন লৈ লৈছে অ লৈছো হ্যাঁ হেলিকপ্টাৰ এখন লৈ আপুনি নিৰ্বাচনত নামিছে আপুনি অত্যন্ত ব্যস্ত লোক বিদেশত আপোনাৰ বিশাল ব্যৱসায়িক সাম্ৰাজ্য আছে সেই সকলোবোৰ এৰি মাহৰ পিছত মাহ ধৰি যে আপুনি অসমত ঘূৰি আছে এই নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কোনো ৰাজনৈতিক উদ্দেশ্য নাই বুলি ক'লে আমি কিয় বিশ্বাস কৰিম মোৰ যদি ৰাজনীতি উদ্দেশ্য থাকিলে হয় তেতিয়াহ'লে মই কোনো পাৰ্টি জইন কৰিলোঁ হয় বা মই নিজৰ এখন পাৰ্টি বনালোঁ হয় বা বা মই কোনো ঠাইত এম এল এ বা মন্ত্ৰী থিয় হ'লোঁ হয় মইতো কোনো এম এল এ মন্ত্ৰীওতো হ'ব অহা নাই বা আপোনাৰ কোনো পাৰ্টিও মই জইন কৰা নাই এতিয়া কেনেকৈ মোক ক'ব মই কিং মেকাৰ হ'বলৈ আহিছে কিং মেকাৰ মানে মই পলিটিক্স কিন্তু নাজানো কিন্তু পলিটিক্সটো গম পাওঁ পলিটিক্স মানুহে যে কৰে মই আহিছোঁ এই সজাগতা আপোনাৰ মানৱতা আৰু শিক্ষাৰ কাৰণে যিমান মানুহৰ আগত লৈ যাওঁ চাওক যদি আপোনাৰ কামত মানুহৰ যদি আমাৰ এই সম্প্ৰদায়ৰ মানুহৰ যদি ভাল হয় তেতিয়াহ'লে প্ৰত্যেক মানুহে ৰাজনীতি কৰক কিয় কৰিব নালাগে মই চবক মাতোঁ আহক ৰাজনীতি কৰক মই যেনেকুৱা কৰিছোঁ চবে আহি কৰক তাৰ অসুবিধা কি আছে এতিয়া কথাটো হৈছে যে মানুহে ক'বলৈ ধৰিছে আপোনাৰ বিশেষকৈ কাম কাজ দেখি মানুহে ক'বলৈ ধৰিছে যে আপুনি বিজেপিৰ এজেণ্ট বিজেপিৰ হৈ আপুনি কাম কৰি আছে শেহতীয়াভাৱে আৰু অসমত আপুনি মাটি চহাইছে বিজেপিৰ বাবে আচ্ছা মোক কওকচোন মোৰ যিবিলাক মোৰ কেম্পিং হৈ আছে তাত যিবিলাক মই স্পীচ দি আছোঁ বা কৈ আছোঁ তাত কোনোবা এষাৰ কথা আপুনি পাইছে কাৰোবাক ভোট দিয়া মই কৈছোঁ আপোনাৰ মৌলিক অধিকাৰ 500 আৰু 1000 টকাত মৌলিক অধিকাৰটো বিকিনো কৰিব আপুনি এটা জাতিক ধ্বংস নকৰিব আৰু গৰু ছাগলীৰ নিচিনা জাতিটোক বিকি নকৰিব কৰক ওলাই আহক ৰাজনীতি কৰক মই সহায় কৰিম ৰাজনীতি কৰক নিজৰ জাতিক আগবঢ়াই লৈ যোৱাৰ কাৰণে ৰাজনীতি কৰক নিজৰ জাতিক শিক্ষা দিয়াৰ কাৰণে ৰাজনীতি কৰক নিজৰ জাতিক মান সন্মান দিয়াৰ কাৰণে ৰাজনীতি নকৰিব নিজৰ জাতিৰ মূৰত ভৰি ৰাখি নিজৰ বিকি আৰু কিনাৰ কাৰণে সেইটো মই তেতিয়াহ'লে সেই সংখ্যালঘু মানুহখিনিয়ে কি কৰিব তেওঁলোকক লৈ ৰাজনীতি কোনে কৰিছে আচলতে চাওক কোনোবা দলে কৰিব লাগিব এইটো আজিৰ পৰা অহা নাই এই 70 বছৰৰ পৰা আমাৰ মানুহক কিন্তু লৈ এটা ৰাজনীতি চলি আছে কোনে কৰিছে আমাৰ নিজৰ মই ক'লোঁ কিছু সংখ্যক ধৰ্মীয় গুৰু আৰু কিছু সংখ্যক ধৰ্মীয় নেতাসকলে কৰি আছে দলৰ কথা নকয় কিয় হে দল ৰাজনৈতিক দল পলিটিকেল এই ৰাজনীতি দল হ'লেতো কিছু আজি চাওক আজি আমাৰ মাজত দেখাই দিয়ক 2-4 জন ভাল ব্যক্তি যোনে আমাক লৈ ভাল এটা চিন্তা ধাৰণা কৰিছে আপুনি চৰত যাওক মানুহ চাহ কেনেকৈ তেওঁলোকৰ পৰিস্থিতি আছে কোৱা নাই বোৱা নাই বাট নাই মাথা পিয়ে লৈ যায় এবাৰ ফচল হ'লে আৰু এবাৰ পানী বানপানী লৈ যায় আৰু এবাৰ ফচল নোহোৱালৈকে এই মানুহ কিমান দুৰ্কষ্ট আছে কি কৰিছোঁ আমি এই মানুহবিলাকৰ কাৰণে মই কোৱা নাই মই একদিনো চব চেঞ্জ কৰিম মই এটলিষ্ট ট্ৰাই কৰিম এজন মানুহ হ'লেও মই সহায় কৰিব বিচাৰি আছোঁ মোৰ কথাটো হৈছে যে আপোনাক যিসকলে জানে আমি যিমান দূৰ আপোনাক জানো বহু বিজেপি নেতাৰ সৈতে আপোনাৰ ঘনিষ্ঠ সম্পৰ্ক বহু আৰ এছ এছ নেতাৰ সৈতে আপোনাৰ ঘনিষ্ঠ সম্পৰ্ক ঘনিষ্ঠ মুহূৰ্ত আপুনি পাৰ কৰিছে এতিয়াও মোৰ সন্দেহ হয় তেওঁলোকৰ পৰামৰ্শ মতে আপুনি কিবা তৎপৰতা আৰম্ভ কৰিছে এতিয়া মই আপোনাক দুটা কথা ক'ব বিচাৰি আছোঁ মই এটা আচৰিত বস্তু অসমত দেখা পাইছোঁ চাওক মোক জমিয়ত উলামা হিন মুস্তাক আনফৰ তেওঁৰ লগত মোৰ ভাল সম্পৰ্ক বজৰুদ্দিন আজমল চাহাব তেওঁৰ ফেমিলিৰ লগত মোৰ ভাল সুসম্পৰ্ক মোৰ আৰ এছ এছৰ লগত সুসম্পৰ্ক এতিয়া যদি কোনোবা দিছপুৰ যদি প্ৰেছ ক্লাবে এখন ফাংচন পাতে আৰু আপোনাক মাতে আৰু কাৰোবাক মাতে একেলগত বহিলে আপুনি এতিয়া আৰ এছ এছ হৈ গ'ল একেবাৰে নহয় মই ক'ব বিচাৰি আছোঁ ৰাজনীতি আপোনাৰ মৌলিক অধিকাৰ কাক আপুনি ভাল পায় বেয়া পায় ইয়াৰ বাহিৰত আমাৰ এটা সমাজ নাই নেকি আপুনি কংগ্ৰেছ হ'ল গতিকে আপোনাৰ ঘৰত মই যাব নোৱাৰিম নেকি আপুনি বিজেপি হ'ল আপোনাৰ লগত উঠা বহা কৰিব নোৱাৰিম আপুনি ইডিএফ হ'ল আপোনাৰ লগত মিলা প্ৰীতি কৰিব নোৱাৰে আপোনাৰ ঘৰত মই যাব নোৱাৰোঁ খাব নোৱাৰিম বহিব নোৱাৰিম নেকি আপুনি এ জি পি হ'ল নোৱাৰোঁ মোৰতো চবৰ লগত এ জি পি কংগ্ৰেছ ইডি চবৰ ঘৰত মই যাওঁ চবৰ লগত উঠা বহা খোৱা এতিয়া মই চব দলৰ হৈ যাওঁ তেনেহ'লে কওক মানে বিজেপিৰ সৈতে আপোনাৰ কোনো ধৰণৰ সম্পৰ্ক নাই বিজেপিৰ লগত সম্পৰ্ক আছে কংগ্ৰেছৰ লগত আছে এ জি পিৰ লগত আছে ইডিএফৰ লগতো আছে চবৰ লগত আছে চব দলৰ মানুহৰ লগত মোৰ সম্পৰ্ক আছে এতিয়া কথাটো হৈছে যে আপুনি শেহতীয়াভাৱে যে হেলিকপ্টাৰ লৈ
অসমৰ বিভিন্ন প্ৰান্তলৈ গৈছে, সংখ্যালঘু এলেকাসমূহলৈ গৈছে, তাত জনতাক সজাগ কৰিব বিচাৰিছে, ভয়ৰ পৰা স্বাধীনতাৰ কথা কৈছে, তেওঁলোকক ধৰ্মীয় গোড়ামীৰ পৰা ওলাই আহিবলৈ কৈছে। ইমান সক্ৰিয় হৈ থকা মানুহজনে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত নিৰ্বাচনৰ দিন ঘোষণাৰ লগে লগে অসমৰ পৰা গুচি যাব নে সেই মানুহখিনিক কিবা এটা ৰোল প্লে কৰিবলৈ আপুনি ক'ব? চাওক, মই কি কওঁ বিচাৰি আছোঁ যে এই মানুহবিলাকে ট্ৰাষ্ট কৰক, মই ইনশ্বাল্লাহ মানুহবিলাক কিবা কৰিম। মই এনেকুৱা ধৰণৰ কাৰেক্টাৰ নহয়, আহিছোঁ পলাই যাব। কোনো শক্তি, কোনো অপচাৰ, কোনোৱে মোক এই কামৰ পৰা আঁতৰাব নোৱাৰে। এই কামৰ পৰা আঁতৰাব হ'লে ওপৰলৈ লৈ যাব লাগিব মোৰ মিত্ৰীলৈকে, মই এই কাম কৰি যাম। মই পলাই যাব অকলে কেনেকৈ কৰিব, এটাতো আপোনাক শক্তি নিশ্চয় শক্তি লাগিব। চাওক, মই কি ক'ব বিচাৰি আছোঁ, মই এখন স্কুল বনাব পাৰিম 20খন, মোৰ মস্তাক আনফৰ চাহাবে 30খন বনাই দিব, আজমন চাহাবে 50খন বনাই, ইয়াত আমাৰ সমস্যা সমাধান নহয়। যিকোনো চৰকাৰৰ লগত যদি আপুনি মিলি এই সমস্যা সমাধান নকৰে, যিকোনো চৰকাৰেই নহওক, সেই কথাটোৱে মই সুধি আছো। সেই কথাটোৱে সুধি আছো যে চৰকাৰখনৰ যে সহযোগ লাগিব, এইটো চৰকাৰখনৰ সহযোগ লাগিব, তাৰমানে আপুনি এইটো তেওঁলোকক ক'ব নেকি যে তোমালোকে চৰকাৰ যিটো দলে গঠন কৰাৰ সম্ভাৱনা আছে তেওঁলোকৰ পক্ষলৈ যোৱা? মই এতিয়ালৈকে এনেকুৱা কোৱা নাই, মই এতিয়ালৈকে গম পোৱা নাই কোন চৰকাৰ আহিব। আৰু আপোনালোকে দেখা পাইছে এইবাৰ ইলেকশ্যনৰ চব গঠবন্ধন হৈ আছে, কোন আহিব নাহিব আমি ক'ব পৰা নাই। মই মোৰ কাম কৰি গৈ আছোঁ। যদি কালি যদি কোনোবাই চৰকাৰ আহে, মই ক'ম তেওঁলোকক আহক চৰকাৰৰ লগত মিলি চলক। আপোনাৰ ভোটটো কাক দিয়া নিদিয়া মোৰ মৌলিক অধিকাৰ। আপুনি যদি ভোটটো নিদিয়ে, ধৰি লওক আপুনি ভোটটো বিজেপিক নিদিলে বা কংগ্ৰেছক নিদিলে, তাৰ মানেতো নহয় এই চৰকাৰ অহাৰ পৰা আপোনাৰ এই চিফ মিনিষ্টাৰ আপোনাৰ নহয় বা এই চৰকাৰ আপোনাৰ নহয়। প্ৰতিজন নাগৰিকৰে মুখ্যমন্ত্ৰী, গতিকে তেতিয়া তেওঁলোকে সেই যোন চৰকাৰ আহে তাৰ লগত মিলি চলিব লাগিব। আকৌ এই চৰকাৰৰ যদি আপুনি এগেইনষ্টত গুচি যায়, তেতিয়াহ'লে কিন্তু আপোনাৰ একো কমিউনিটিৰ একো কাম নহ'ব, স্কুল নহ'ব, আপুনি বিচাৰে নেকি যে সেই মানুহখিনিয়ে সকলো কথা বাদ দি তেওঁলোক চৰকাৰৰ অংশীদাৰ হওক, তেওঁলোকে চৰকাৰত অংশগ্ৰহণ কৰক, অংশগ্ৰহণ এই ধৰণে কৰক যে তোমালোকে যি ধৰণৰ যাৰ চৰকাৰ হোৱাৰ সম্ভাৱনা দেখিছা তেওঁলোকৰ কাষলৈ যোৱা? মই এইটো কোৱা নাই, মই কৈ আছোঁ চৰকাৰ এইটো মানুহৰ মৌলিক অধিকাৰ কাক দিয়ে। চৰকাৰ হোৱাৰ পাছত যে মই ভোট দিয়া নাই তাৰমানে মই চৰকাৰৰ নহয়, বা চৰকাৰে সেই মানুহবিলাকক যে চাইড লাইন কৰি দিব যে নহয় আমাক ভোট দিয়া নাই, তেনেকুৱা হ'ব নালাগে। আৰু এটা কথা, আমি জনাত আমি যিমান দূৰ জানো যে বদৰুদ্দিন আজমল, আজমলৰ সৈতে, মই আজমল বুলি কৈছোঁ, আজমল পৰিয়াল বুলি নাই কোৱা, আজমলৰ সৈতে সম্ভৱতঃ আপোনাৰ কিবা এটা কনফ্লিক্ট আছে, সেয়া ব্যৱসায়িকো হ'ব পাৰে, আন কিবাও হ'ব পাৰে। ক'ৰবাত কোনোবাখিনিত আজমল পৰিয়ালৰ ওপৰত, মানে আজমলৰ ওপৰত পুতক লোৱাৰ বাবে আপোনাৰ এই তৎপৰতা নেকি? শেহতীয়াভাৱে সংখ্যালঘুৰ যিটো ৰাজনীতি, সংখ্যালঘুৰ ৰাজনীতি বহু পৰিমাণে হোজাইৰ পৰা নিয়ন্ত্ৰিত হয়। বদৰুদ্দিন আজমল, আনফৰ আপুনিয়ে নাম ল'লে, আগতে দুজন আছিল, এতিয়া তিনিজন হৈছে, হবিব মহম্মদ চৌধুৰী। আজমলৰ সৈতে শত্ৰুতাই ক'ৰবাত কোনোবাখিনিত ক্ৰিয়া কৰিছে নেকি? চাওক, মানুহটো সদায় তেনেকুৱা আহে, আজমল আছিলে, আনফৰ আহিছে, এতিয়া হবিব আহিছে, কালি আপুনি আহিব, তেনেকুৱা মানুহ আহি থাকে। মানুহ সদায় ওপৰলৈ আগলৈ আহে, এজনৰ পাছত এজন আহে। মই ক'ব বিচাৰি আছোঁ, চাওক, আজমল ডাঙৰীয়া তেখেত, বদৰুদ্দিন আজমল ডাঙৰীয়া বা আজমল ফাউণ্ডেশ্যন তেওঁলোকে ভাল কাম কৰি আছে, স্কুল, কলেজ, হস্পিটেল, মানৱতাৰ কাৰণে কাম কৰি আছে। কিন্তু জৰুৰী নহয় আপোনাৰ মৌলিক অধিকাৰ, আপুনি ফাণ্ডামেণ্টেল আপোনাৰ ৰাইট যোনটো আছে, মৌলিক অধিকাৰ আছে, আপুনি কি চিন্তা কৰিব নোৱাৰে। তেওঁলোকৰ মোৰ আইডিঅলজিৰ মিল নাই, তেওঁৰ আইডিঅলজি বেলেগ, মোৰ আইডিঅলজি বেলেগ, কেনেকুৱা ধৰণৰ তেওঁ এজন, চাওক, আজমল ফেমিলিত আমিৰুদ্দিন আজমল এজন মানুহ আছে, আপুনি জানে, ডাঙৰ ককাই আমিৰুদ্দিন, তেওঁ কিন্তু একদম লুকাই থাকে, তাক কোনো মানুহে নাজানে। মই ক'ম, অসমৰ বোধহয় 20% মানুহে তেওঁক নাজানে, কিন্তু তেওঁ এজন ডাইনামিক মানুহ, তেওঁৰ নিচিনা এজন মানুহ, তেওঁ 25 বছৰ আগৰ, 10 বছৰ আগৰ ভিজন দেখিব পাৰে যে 10 বছৰ পাছত কি হ'ব। আৰু তেওঁ এনেকুৱা এজন ডাইনামিক মানুহ, ইমান ছিকুলাৰ মানুহ তেখেত, তেওঁ দুই হাতে মানুহক দিয়ে, কোনো গম নাপায়। তেওঁৰ আইডিঅলজিৰ লগত মোৰ আইডিঅলজি মিল আছে, মই তেওঁ মোৰ বাবাৰ নিচিনা ৰেচপেক্ট কৰোঁ আমিৰুদ্দিন আজমলক, যি যে ডাইনামিক পাৰ্চন। আজি এই বিজনেছ এম্পায়াৰ তেওঁৰ বহুত ডাঙৰ এটা হাত আছে, তেওঁ এই বিজনেছত তেওঁৰ ডাঙৰ এটা আপোনাৰ কি আছে, এই সহায় সহযোগিতা আছে। এই যে আজমল যে এটা হাউচ হৈছে, তেওঁৰ বহুত অৱদান আছে এই মানুহজনৰ, কিন্তু তেওঁক আপুনি চিনি নাপায়। তেওঁ ডাউন টু আৰ্থ, তেওঁ মানুহক সহায় দুই হাতে বিলায় মানুহক, কোনেও গম নাপায়। ডাইন হাতে দিলে, সোঁহাতে দিলে, বাওঁ হাতে গম নাপায়, এনেকুৱা মানুহ তেখেত। তেওঁৰ লগত মোৰ এলাৰ্জি মিল আছে। তেওঁ মানে আমিৰুদ্দিন
ফখরউদ্দিন, বদরউদ্দিন, সিরাজউদ্দিন আর নজির। নজির ভাই খুব ভাল আছিল, ঢুকালে ঢুকাইছে, খুব ভাল মানুষ আছিল, খুব ডাঙর অন্তর মানুষ আছিল, আর দুখিয়া মানুষ কি মরম করেছিল, এতেও ইমান ভাল মানুষ আছিল আপনার কইলাম। এটা যিজন মানুষ ডুবাইত বেস আমিরউদ্দিন, তেওঁক আপনি ইমান উচ্চ প্রশংসা কইলে, যিজন আপনার ঘরের কাছে থাকে বদরউদ্দিন, মই আকৌ কৈছো তেওঁৰ লগত মোৰ আইডল, তেওঁ মানুহ ভাল, তেওঁলোকে বহুত কাম কৰি আছে, আইডলজি তেওঁৰ লগত মিল নাই, এইটোতো মোৰ ব্যক্তিগত কথা, মোৰ এইটো এইটো ফাণ্ডামেণ্টেল ৰাইট। এই যে আপুনি অলপ আগতে কলে যে বহু ধৰ্মীয় নেতা বা ধৰ্মীয় নেতা বা আন ৰাজনৈতিক নেতাই সংখ্যালঘুসকলক ব্যৱহাৰ কৰি আছে, এটা বেলেগ ধরনের আইডিওলজি তেওঁলোকক চলাইছে, এই আপোনাৰ মনৰ মিল নথকা, আপোনাৰ আইডিওলজিৰ মিল নথকা কৰবাত কোনোবাখিনিত সেই মানুহখিনিৰ মাজত বদরউদ্দিন আজমলো আছে নেকি? আপুনি বিচাৰি লোক, এইটো বিচাৰি লোক নহয় বুলি কওক, বিচাৰি আপুনি বিচাৰি লোক, আপুনি বিচাৰি নহয় বুলি নকয়, মই বিচাৰি আপুনি বিচাৰি ল'ব পাৰে। এতিয়া কথাটো হৈছে যে এই আজমলৰ দৰে কৰবাত কেতিয়াবা আপোনাৰ সংখ্যালঘুসকলৰ নেতা, মই সংখ্যালঘু নেতা বুলি কোৱা নাই, সংখ্যালঘুসকলৰ নেতা হোৱাৰ ক'ৰবাত কিবা এটা বাসনা আছে নেকি? আজমল যিধৰণে ধৰ্মীয় গোৰামীৰে নেতা হৈছে, তেওঁৰ এজন আধুনিক মনস্কৰ মানুহ, কিন্তু তেওঁৰ নেতৃত্বত গোটেই পলিটিক্সটো কৰে ধৰ্মীয় গোৰামীৰে, আৰু সেই তাৰ বিপৰীতে আপুনি সম্পূৰ্ণ আধুনিক মনস্কতাৰে সংখ্যালঘুসকলৰ এজন নেতা হোৱাৰ কথা ভাবি নাই? মইতো চাওক, প্ৰথম কথা হ'ল আমি এই মাতৃভূমি আমাৰ হয়, আমি হিন্দু মুসলিম খ্রিস্টান সব মিলি চলিব লাগে। মোর যদি এনেকুৱা মানে মানবতা হলে, মই এখন MDSW মাইনরিটি ডেভেলপমেন্ট ওয়েলফেয়ার সোসাইটি খুলিছিল, আপুনি জানে, আপুনি তাত গৈছিলে, কিন্তু আনফর্নলি আপুনি থকিব পৰা নাই তাত। চাওক, খ্রিস্টান, বুদ্ধিষ্ট, জৈন, শিখ আৰু ইসলাম, মই মই বেলেগ এটা কামত যাওঁতে আপোনাক লগ পাইছিলোঁ, লগ পাইছিলোঁ তাতে, তাজত পাইছিলোঁ, আপুনি গৈছিলে বেলেগ এটা কামত, তাত আমি পাঁচটা ধর্মীয় কৰিছোঁ। তেতিয়া আপুনি ভাবি লওক মই কেনেকৈ এটা চিন্তা কৰিব পাৰোঁ, যিহেতু অলরেডি মই 2020 অক্টোবৰত আমি এটা NGO বনাইছোঁ সবক লৈ, গতিকে ইট ইজ আ ভেরি ক্লিয়ার মোৰ ভিশনটো আপুনি দেখা পাই আছে। পলিটিকেল উইল কোনো নাই, পলিটিক কৰি কি কৰিম, মোৰ মানে পলিটিকেল থাকিলেতো মই MLA থিয়ব লাগিছিল, বা MLA মিনিষ্টাৰ এইবিলাক খেলিবলৈ মোৰতো এইবিলাক একো ইচ্ছাই নাই। কিন্তু BJP আপোনাক প্ৰাৰ্থিত্ব দিব বিচাৰিছে, মইতো কোনে দিব বিচাৰে কিন্তু নাই, চবৰ কি আছে, অধিকাৰ আছে, লোৱা নোলোৱাটো মোৰ অধিকাৰ। BJP আপোনাক প্ৰাৰ্থিত্ব দিয়াৰ কথা কৈছে, আপোনাক BJP বিচাৰিছে সেইধৰণে, মইতো এতিয়ালৈকে গম পোৱা নাই, গম পালে আপোনাক জনাম। বাৰে বাৰে আপুনি জনসভাবোৰত কৈ ফুৰিছে যে অসমৰ মুছলমানসকলৰ অনগ্ৰসৰতাৰ কাৰণ ধৰ্মীয় নেতা আৰু তেওঁলোকৰ একাংশ নেতা, ৰাজনৈতিক নেতা, একাংশ নেতা কাক বুজাই আছে? আপুনি কোনোবা দলক আপুনি ক'ব বিচাৰিব নেকি যে এই দলটোৱে ইমান দিনে সংখ্যালঘু ৰাজনীতি কৰিলে, এই দলটোৰ মানুহখিনিয়ে কৈছে, আপুনি 70 বছৰৰ কথা কৈছে, 70 বছৰৰ ভিতৰত আটাইতকৈ বেছি সময় কংগ্ৰেছ দল ক্ষমতাত আছে, তাৰপিছত AIUDFএ আহি সংখ্যালঘু ৰাজনীতি কৰিছে। মই প্ৰত্যেক আমাৰ প্ৰত্যেক ধৰ্মীয় নেতা, ধৰ্মীয় গুৰুসকলক, যিসকল এই পজিশ্যনত আছিলে যে আমাৰ মানুহক সহায় কৰিব পাৰিব, শিক্ষা দীক্ষা দিব পাৰিব, বাট দেখাব পাৰিব, তেওঁলোকক এটা মান সন্মান দিব পাৰিব, এই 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 দেশত যোনে কৰা নাই তেওঁ সবসকলক মই কৈ আছোঁ, যি দলৰে নহওক, যি দলৰেই নহওক, যোন আছিলে আৰু তেওঁলোকে কৰা নাই, তেওঁলোকে বিট্ৰে কৰিছে নিজৰ মানুহ, সেইবিলাক মানুহক মই কৈ আছোঁ। কেনেকুৱা ধৰণৰ বিট্ৰে কৰিছে? আজি আমাৰ মানুহ ক'ত আছে আপুনি দেখা দেখকচোন, ক'ত আমি আছোঁ আজি? আমাৰ মাজত ডাঙৰ ডাঙৰ লিডাৰ হৈ গৈছে, আমাৰ মাজত ডাঙৰ ডাঙৰ MLA আহিছে, মিনিষ্টাৰ আহিছিলে, মিনিষ্টাৰ, ধৰ্মীয় গুৰুসকলে, কি হৈছে আমাৰ মানুহৰ, আজি ক'ত আছোঁ আমি? সেই চব মানুহক মই এই এইবিলাক ক'ব বিচাৰি আছোঁ। এটা কথা আছে যে অসমৰ মুছলমানসকলক কেনেকৈ এই ধৰ্মীয় নেতাসকল, ধৰ্মীয় গুৰুসকল বা নেতাসকলৰ পৰা উদ্ধাৰ কৰিব পৰা যাব, আপোনাৰ কি পৰিকল্পনা আছে? এইটো চাওক, মই কিছু সংখ্যক ধৰ্মীয় মই কোৱা নাই, চাওক আমাৰ মাজত ভাল ধৰ্মীয় গুৰু আছে, আমাৰ মাজত ভাল ভাল পলিটিচিয়ান আছে, মই এইটো মানা কৰা নাই, কিছু সংখ্যক মই কৈছোঁ, আৰু চাওক একমাত্ৰ উপায় আছে আমাক এইটো ওলাব, শিক্ষা, শিক্ষা আৰু শিক্ষা, চৰকাৰৰ হওক, নিজেই হওক, আৰু ইয়াৰ লগত মানৱতা, এই ভয় এটা বস্তু, মানৱতা, মৰম, স্নেহ। চাওক আমিও সৰু আছিলোঁ, মই আব্দুল আছিফত পঢ়োঁ, তাত মিলাদুন নবী হয়, এই মিলাদুন নবীত হিন্দু, মুছলমান, বঙালী সব মানুহ আমি গোটেই ৰাতি পেণ্ডেল বনাওঁ, আমি তাত চিন্নি বনাওঁ, তুষা চিন্নি বনাই জোৰণ নমাজ পঢ়ি, আপোনাৰ মিলাদুন নবী পাঠ পঢ়ি আমি সব যায়। ক'ত গ'ল সেইদিন
আমি বিশ্বকর্মা আমার স্কুলত করো, আমি দুই হাতে প্রসাদ বাটি দিও, তাত থিয় হই, কত গল সেই দিন আমি সরস্বতী পূজা করো, আমি প্রসাদ আনো, প্রসাদ দেবী আনো, আনি বহাও প্রসাদ বাটি দিও, কত গল সেই দিন মুখ কোক, আজি কিয় আমি এজন আজনে ঘৃণা করছি। এই কিছুমান আপনি যে বারে বারে কৈ আছে ভয়ৰ পৰা স্বাধীনতা, এইটোই ভয়, ভয়, এই ভয়, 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 আপনি বারে বারে কৈ আছে, কিন্তু শেহতীয়াভাৱে বিভিন্ন ধৰণে বিভিন্ন ৰাজনৈতিক নেতাই হওক বা আনসকলে হওক অভিযোগ কৰিছে যে বিজেপিৰ দিনত সংখ্যালঘুসকলৰ মাজত ভয়ৰ ভয়টো বাঢ়িছে, এইটো সঁচা নেকি? ভয়টো এতিয়া বাঢ়িছে নেকি নে এতিয়া ভয়টো ওলাইছে, ক'ত কি হৈছে? চাওক, আমি যদি অলপ পাছত গুচি যাওঁ, গছটোতো লাগিছিলে সেই যেতিয়া আমাৰ স্বাধীন হৈছিলে, ট্ৰেইন দি মানুহ আহিছিলে, তেতিয়াহে গছটো লাগিছে, এতিয়া ফলে উঠিছে। এতিয়া কাক আপুনি দুখটো দিব? কওক, দুখটো আপুনি কাক দিব? ফলটো গছটো তেতিয়া লাগিছিলে, এতিয়া ডিমাণ্ড ডাঙৰ হৈছে, ফল লাগিছে। আজি চাওক, মইতো এই যোৱা কেইবছৰৰ পৰাতো মানুহ কোনো মইতো কোনো মানুহ চানুহ মৰা দেখা নাই, আপুনি দেখিছে নেকি? কওক, অসমত দেখা পাইছে আপুনি? তাৰমানে আপুনি ক'ব বিচাৰিছে বিজেপিৰ নেতৃত্বত মানে এতিয়াৰ চৰকাৰখন, মানে মই যিখন যিহেতু চৰকাৰখন বিজেপিৰ নেতৃত্বত চলি আছে, নাই মই কোনো ধৰণৰ সাম্প্ৰদায়িক, আপুনি চালে মোক দেখাই দিয়ক, আমি নাই দেখা, নাই দেখা, মই কোনো নাই দেখা। তেতিয়াহ'লে এই ভয়টো ভয়টো কিয় কোনে কি স্বাৰ্থত চলাই আছে? বৰ মই কৈছোঁ, কিছু সংখ্যক আমাৰ মোৰ মোৰ নিজৰ ধৰ্মীয় গুৰু, ধৰ্মীয় নেতাসকলে তেওঁলোকৰ নিজৰ ব্যৱসায়ৰ কাৰণে, নিজৰ ফাইদাৰ কাৰণে, নিজৰ বেনিফিটৰ কাৰণে আমাক ভয়ত ৰাখিছে। তাৰমানে আমি কিয় ভয় কৰিব লাগে? এই মাতৃভূমি আমাৰ, যিমান হিন্দু মানুহৰ অধিকাৰ আছে ইমান আমাৰ অধিকাৰ আছে, এটা জাতি শিক্ষাত ইমান আগবাঢ়ি গৈছে, আমি পাছ পৰি আছোঁ, আমি তাল মিলাই চলিব পৰা নাই দিন আৰু দুনিয়া। আজি যদি আপোনাৰ ঘৰত দিন নাথাকে, নমাজ ৰোজা নাথাকে, ঈশ্বৰৰ পাঠ নাথাকে, পূজা নাথাকে, সেই ঘৰত আপোনাৰ ব্লেছিং নাথাকিব, সেই ঘৰত ৰহমত নাথাকিব। যদি আপুনি স্কুল কলেজ নপঢ়ে, আপুনি ডক্টৰ হ'ব নোৱাৰে, ইঞ্জিনিয়াৰ হ'ব নোৱাৰে, ছাইণ্টিষ্ট হ'ব নোৱাৰে। গতিকে দিন আৰু দুনিয়া যদি আমাৰ হয়, আমি দুনিয়াৰ চবতকৈ শ্ৰেষ্ঠ জাতি, আমাক কোনে ৰখাব নোৱাৰে? এইটো আমি কিয় কৰা নাই? তাৰমানে এতিয়া শেহতীয়াভাৱে কংগ্ৰেছ, এ আই ডি এফ বা আন আন ৰাজনৈতিক দলসমূহে, বিৰোধী ৰাজনৈতিক দলসমূহে যে কৈ আছে যে অসমত হওক বা ভাৰততে হওক বিজেপিয়ে সকলো ধৰণৰ সাম্প্ৰদায়িক সম্প্ৰীতি ধ্বংস কৰিলে, সংখ্যালঘুসকল আতংকত দিন কটাবলগীয়া হৈছে, ভয়ত দিন কটাবলগীয়া হৈছে, সেই ধৰণৰ পৰিৱেশ আপোনাৰ 70 বছৰ আগত কি আছিলে কওকচোন? মইতো কৈছোঁ, মই যিমান জানো 70 বছৰ আগত এইটো সৃষ্টি হৈছে, আজিও হোৱা নাই। কিন্তু এইটো চাওক, এইটো পলিটিকেল কাৰ কি আছে, মই তাত যোৱা নাই। কিন্তু মই যোনটো বিচাৰিছোঁ, আমাৰ মানুহ, আমাৰ সংখ্যালঘু মানুহবিলাক ইমান কষ্টত আছে, স্কুল নাই, কলেজ নাই, মাথাউৰিত মাথাউৰি তেওঁলোকৰ নাই, এইবিলাক মানুহ কেনেকৈ শিক্ষিত হ'ব? এইবিলাকক মানুহক এৰি আপুনি এখন সুন্দৰ আৰু সুস্থ অসম বনাব পাৰিব, এখন সুস্থ ভাৰতবৰ্ষ বনাব পাৰিব? মোক কওক, এইবিলাক মানুহ ক'ত যাব, কি কৰিব কওকচোন? সেইটো তেওঁলোকৰ উপাৰ্জন নাই, খেতি হ'লে ফ্লাডে খেতি লৈ যায়, তেওঁলোকে কি খাব, কি পিন্ধিব, কি পৰিব, আমিতো অলপ চাব লাগিব এইবিলাক মানুহ পালে। তাত খালি ৰাজনীতি আমি কৰিলে হ'ব চব বস্তু লৈ? আপুনিওতো ৰাজনীতি কৰি আছে, কথাই কথাই আপুনি মোক কৈ আছে বিজেপি, আপুনি সঁচা কথা কওক, আপুনি এজন এংকৰ, আপুনি এজন চতুৰ্থ স্তম্ভ, আপুনি মানুহৰ মাজত সঁচাটো বস্তু লৈ আহক, আপুনিওতো আনিব বিচৰা নাই। আপোনালোকে কিয় আপুনি যেনে আপোনালোকে খালি মানুহক এটেক কৰে, যেনে মোক এটেক কৰি আছে, কি কোনটো এটেক কৰে, এটেক কৰি আছে বাৰ বাৰ যে বিজেপি নেকি, বিজেপি নেকি, কিয়? আপুনি কওক যে এটা পাৰ্টিৰ বাহিৰে, এটা মানে যিকোনো পাৰ্টিৰ বাহিৰে আপুনি এটা কাম কৰিব নোৱাৰে নেকি? দুটা ৰাস্তা আছে, মানে কি হৈছে জানে, দুটা ৰাস্তা আছে ডাঙৰীয়া, শেহতীয়াভাৱে এনেধৰণৰ পৰিৱেশ এটা আজি কিছুদিন ধৰি সৃষ্টি হৈছে য'ত কোনো মানুহৰ কাৰোৰ প্ৰতি বিশ্বাস নাই, আপোনাৰ প্ৰতি মোৰ বিশ্বাস নাই, মোৰ প্ৰতি আপোনাৰ বিশ্বাস নাই। এতিয়া আপুনি নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত হবিব মহম্মদ চৌধুৰী, আজিৰ দিনটোত একেদিনাই হবিব মহম্মদ চৌধুৰী হোৱা নাই, তেওঁ এটা দীঘলীয়া পৰিক্ৰমাৰ জৰিয়তে আপুনি এইডোখৰলৈ এই অৱস্থালৈ আহিছে। এই সময়খিনিত আমি আজিৰ পৰা যদি আপুনি এই নিৰ্বাচনটোৰ পিছত কামখিনি আৰম্ভ কৰিলেহেঁতেন বা নিৰ্বাচনৰ সময়ত যদি থাকিলেহেঁতেন, যিহেতু নিৰ্বাচনটো একেবাৰে সন্মুখত, আপুনি এইধৰণে তৎপৰতা আৰম্ভ কৰিছে, আপুনি আপোনাৰ ব্যস্ততা কিমান মই সেয়া জানো, আপোনাৰ ৰাজনৈতিক ক্ষমতা কিমান সেইখিনিও মই জানো, আপোনাৰ এখন দেশতে নহয় বিদেশত, মই ভিয়েনচিয়ান চিটিত থাকোঁতে আপোনাৰ ৰাজনৈতিক ক্ষমতা কিমান, আপোনাৰ প্ৰধানমন্ত্ৰীৰ সৈতে সম্পৰ্ক কিমান, লাওছৰ অন্যান্য মন্ত্ৰীৰ সৈতে সম্পৰ্ক কিমান, কূটনৈতিক স্তৰত আপুনি কিমান প্ৰভাৱ খেলি সেইখিনি মই দেখিছোঁ। সেই মানুহজনে সেই পৃথিৱীখন এৰি আহি যেতিয়া ইয়াত নিজৰ মানুহখিনিৰ কথা কৈ এই ধৰণৰ এটা তৎপৰতা চলাব, স্বাভাৱিকতেই কিছুমান কথা আহি পৰে।
আচ্ছা এটা মই আপোনাক অলপ ক্লিয়ার কৰিব বিচাৰি আছো সব মই যদি কোনো এটা পার্টি জয়েন কৰো মই পাৰো নে নোৱাৰো ডেফিনেটলি পাৰে তেতিয়া মই যদি মোৰ এনেকৈ এনেকৈ থাকিলে মই এটা পার্টি জয়েন কৰিবতো কাম কৰিব পাৰিলো হয় ডেফিনেটলি পাৰে আৰু এই ইলেকচনত তো গম পাই যাব যে মই ইয়াত ৰাজনীতি কৰিব আহিছো নে মানুহৰ কাম কাজ কৰিব আহিছো আৰু ইয়াৰ পাছতো গম পাই যাব তেওঁলোকে যিকোনো মানুহে বাৰ চাই আছে সব দেখা পাব হ্যাঁ মোৰ মৌলিক অধিকাৰ আছে মোৰ মৌলিক মই কোনো পাৰ্টিক ছাপোৰ্ট কৰিব পাৰোঁ বা মই নিজৰ ভাৰতবৰ্ষত আমাৰ ৰাষ্ট্ৰপতিয়ে ভোট দিয়ে তেওঁতো নিশ্চয় এটা দলক এজন পাৰ্থক্য ভোট বা মই ধৰি লওক কোনো মানে যদি কোনোবা এটা চৰকাৰে বা কোনো এটা দলে যদি আমাক মাইনৰিটি মানুহক ভাল এটা বেনিফিট দিয়ে বা তেওঁলোকৰ ভাল বস্তু কৰিম মই সেই সেইজনক কি কৰিম ছাপোৰ্ট কৰিম ইলেকশ্যন ফুললি মই ছাপোৰ্ট কৰিম বিফৰ দা ইলেকশ্যন আফটাৰ দা ইলেকশ্যন যদি নাই তেওঁলোকে যে মেনিফেষ্টো বনায় মেনিফেষ্টো যদি মাইনৰিটি যদি খুব ভাল থাকে সেই কথাটোকে মই সুধি আছো সেই কথাটোৱে মই জানিব বিচাৰি আছো আপুনি কি ধৰণে তেতিয়া এপিলটো আপোনাৰ কি ধৰণে হ'ব সক মই মাইনৰিটিৰ কাৰণে মোৰ কাৰণে একো নালাগে ভগৱানে ঈশ্বৰে আলাই মোক দিছে সকলোখিনি দিছে মোৰ আপোনাক ব্যক্তিগত লাভ লাভ কাৰণে আহিছে বুলি নকও তথাপিটো আজি দিনটোতো আম্বানীৰো অভাৱ আছে আছে ৰতন টাটাৰো অভাৱ আছে আছে আপোনাৰো অভাৱ আছে মোৰো অভাৱ আছে আছে আপোনাৰ গাড়ী চালকজনৰ অভাৱ আছে সকলোৰে ক্ৰাইটেৰিয়া বেলেগ মই সেই কথাটোৱে সুধিব বিচাৰিছোঁ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আপোনাৰ ৰোলটো কি হ'ব আপুনি মেনিফেষ্টো চাই বহিলে বিজেপিৰ মেনিফেষ্টো এয়া কংগ্ৰেছৰ মেনিফেষ্টো এয়া এ আই ডি ফৰ এয়া তেতিয়া আপুনি আপোনাৰ যিসকল অনুগত এইকেইদিন আপুনি গৈ গৈ যিসকল মানুহক আপোনাৰ প্ৰতি আকৃষ্ট কৰিছে তেওঁলোকৰ প্ৰতি আপোনাৰ এপিলটো কি হ'ব আৰু কেতিয়া এপিলটো আহিব চাওক আপুনি কৈছে মোৰ ব্যৱসায় ব্যৱসায় মোৰ ভাইটি সুক্তাভি চৌধুৰী হি ইজ ডাইনামিক বিজনেছমেন হি গোটেই ব্যৱসায় চাই আছে মোৰ ল'ৰাও এতিয়া আহি আছে আৰু ক'ভিডৰ কাৰণে ফ্লাইটো বন্ধ হৈ আছে যে আপুনি অহা যোৱা কৰিব নোৱাৰে থাইলেণ্ড লাওছ কম্বোডিয়া সব আজি তিনিমাহৰ পৰা বন্ধ যে মই অহা যোৱাও মোৰ কাৰণে অলপ কঠিন হৈ আছে সেইকাৰণে মোৰ এটা ডাঙৰ মানে কাৰণ হ'ল ইয়াত থকা মই যাব নোৱাৰিম মোৰ সব বন্ধ হৈ আছে তো যাব নোৱাৰিম ইয়াত কি কৰিম অলপ মানুহৰ সেৱা কৰি যাওঁ এইটো এটা আৰু এটা কাৰণ হ'ল আৰু দুই নম্বৰ হ'ল চাওক যদি কোনো যিকোনো পাৰ্টি ইউ ডি এফ হওক কংগ্ৰেছ হওক বিজেপি হওক এ জি পি হওক যোনে মাইনৰিটি মানুহক মেনিফেষ্টত ভাল দিব মই সেই মানুহ মই মানুহ যাম যে আপোনাক মেনিফেষ্টো ভাল দিছে আপোনালোকে চাওক কি কৰিব পাৰে এণ্ড অফ দ্য ডে আমাৰ মানুহবিলাক হ'ল আপুনি কেতিয়াবা চোৰত গৈছিলে আপুনি গৈছে আপুনি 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 মানুহ গ'লে আপুনি গৈ চালে আপোনাৰ চকুৰ পানী ওলাই যাব হয় মই আপোনাক কৈছোঁ মই কেইদিনমান আগতে ব্যক্তিগত আলোচনা য'ত আজিলৈকে ৰাস্তা ঘাট নাই শিক্ষাৰ এতিয়ালৈকে ইনফ্ৰাষ্ট্ৰাকচাৰটো হোৱা নাই এতিয়াও হাস্পাতাল নাই তেওঁলোকে পোৱাৰ দূৰত্বত কিন্তু বছৰ বছৰ ধৰি তেওঁলোকে নেতা সৃষ্টি কৰি আছে তেওঁলোকে নেতা সৃষ্টি এইটোৱেই মই ক'ব বিচাৰি আছোঁ আপোনাৰ নেতা সৃষ্টি কৰিছে কি পাইছে আপোনালোকে প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি আৰু প্ৰতিশ্ৰুতি এই প্ৰতিশ্ৰুতিয়েদি কাম চলি এতিয়া মাতব্বৰগিৰি তেওঁলোকৰ এতিয়া আছে প্ৰতিশ্ৰুতি কি হ'ব এই যে মোক কওক এই যে ল'ৰা ছোৱালীৰ কোনো স্বাধীনতা নাই এই যে ল'ৰা ছোৱালীৰ শিক্ষা নাই তেওঁলোক গুৱাহাটীত আহিলে কাম কৰিলে পিটন খাব লাগিব বাংলাদেশী হ'ব লাগিব নহ'লে চুৰ হ'ব লাগিব এইবিলাক মানুহ কেনেকৈ থাকিব মোক কওক শিক্ষাৰ অভাৱ পইচা নাই টকা নাই শিক্ষা নাই তেওঁলোকে জানে যদি স্কুল ফিজ দিয়ে খাব নোৱাৰে খাব দিলে ডক্টৰৰ ফিজ দিব নোৱাৰে ডক্টৰৰ ফিজ দিলে মানে বেলেগ কিবা কৰিব নোৱাৰে ইমান কষ্টত ইমান লাঞ্চ ইয়াৰ পাছত এইবিলাক মানুহ লৈ আমি আকৌ ৰাজনীতি কৰিম নেকি কওকচোন হয় চৌধুৰী ডঙীয়া মই আৰু কিছু কথা আপোনাক সুধিবলগীয়া আছে আৰু কিছু প্ৰশ্ন আপোনাৰ প্ৰতি আমাৰ আছে কিন্তু এইখিনিতে দৃষ্টিপাতত ল'ব খুজিছোঁ এক চমু বিৰতি খন্তেক বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ দৃষ্টিপাতৰ মাজলৈ চৌধুৰী ডাঙৰীয়া যিমানেই যি নকওক সংখ্যালঘুক লৈ স্বাধীনতাৰ পিছৰ পৰা বা তাৰ আগৰ পৰা এটা ৰাজনীতি চলি আছে আৰু সংখ্যালঘুৰ উন্নয়নৰ কথা যেতিয়া আহে সেই প্ৰসংগটো ৰাজনীতিৰ কথাই আটাইতকৈ বেছি প্ৰাধান্য পায় এতিয়া কথাটো হৈছে আপোনাৰ শেহতীয়া যি তৎপৰতা সেই তৎপৰতাক বিজেপিয়ে কোনো সমালোচনা কৰা নাই আমি দেখিবলৈ পাইছোঁ এ আই ডি এফ আৰু কংগ্ৰেছে আপোনাক সমালোচনা কৰিবলৈ আৰম্ভ কৰিছে এই সময়খিনিত আপোনাৰ তৎপৰতাই ক'ৰবাত কোনোবাখিনিত এ আই ডি এফৰ বা কংগ্ৰেছৰ ভোটত কমাৰ কিবা আশংকা আহিছে নেকি তেওঁলোকৰ বাবে চাওক মইতো পলিটিক্স এনালাইচিছ নাজানো মই এক্সপাৰ্টো নহয় সেইটো বাৰু আপুনি ভুল কথা কৈছে আপুনি ভাল এক্সপাৰ্ট না মই বিলকুল নহয় মই নাজানো পলিটিক্স এক্সপাৰ্ট নহয় মই মানে কি নহওঁ এইটো নাজানো এনালাইচিছ মই নাজানো কিন্তু এটা কথা জানো মই যেনেকৈ সজাগতা কৰি আছোঁ মানুহে কিন্তু বুজি পাইছে মানুহে কৈ হেলিকপ্টাৰ চাব আহে আপুনি মোৰ ভিডিঅ' চাব পিকচাৰ চাব মানুহে কিন্তু এনেকৈ বহি শুনে কথাষাৰ
মানুহে যেতিয়া শুনে তেতিয়া ভাবিব যে মানুহে পৰিৱৰ্তন বিচাৰি আছে নিশ্চয় মোৰ কামে কাম এটা পৰিৱৰ্তন আহিব চাওক যিকোনো কাম যেতিয়া আপুনি আৰম্ভ কৰে কঠিন হয় কঠিনৰ মাজেৰে যাব লাগে সমালোচনাৰ মাজে যাব লাগে মানুহে আপোনাক ক্ৰিটিচাইজ কৰিব ক্ৰিটিচিজমৰ মাজে যাব লাগে তাৰ মানে নহয় মই মোৰ কামটো এৰি দিম মোক মোৰ এটা ডাঙৰ সমস্যা আছে মই আগতো কৈছোঁ মই ডাঙৰ সদায় ডাঙৰ বস্তু ধৰোঁ যোনটো মই ধৰিব নোৱাৰোঁ আৰু যিহেতু এইটো ধৰি লওঁ আৰু এইটো জয় কৰোঁ মোৰ খুব আনন্দ লাগে তো মই সদায় ডাঙৰ বস্তুৱে ধৰিছোঁ আৰু মানুহ কিন্তু বুজি পাই আছে আৰু মানুহে যেন বুজিব আৰু মানুহে বুজাৰ লগে লগে কিন্তু এই কিছু সংখ্যক ধৰ্মীয় গুৰু আৰু কিছু সংখ্যক ধৰ্মীয় নেতাৰ কিন্তু আৰু নহব নচলিব সেইটো আপোনাৰ লক্ষ্য এইটো মোৰ লক্ষ্য তেওঁলোক বুজি যাওক বস্তুকেইটা তেওঁলোক গম পাওক কি হৈ আছে পাৰিব আপুনি মোৰ লাগে কিয় নোৱাৰিম কি ইম্পচিবল আছে মোক কওক দুনিয়াত এতিয়া এবছৰত নহ'ব পাঁচ বছৰত হ'বতো পাঁচ বছৰ নহয় দহ বছৰত হ'বতো এটা কথাটো হৈছে যে সেই সংখ্যালঘু লোকসকলক এই পৰ্যায়লৈ অনাত মানে আপুনি যিটো কথা কৈছে যে তেওঁলোকৰ উন্নয়নৰ সামগ্ৰিক জীৱনধাৰাৰ উন্নয়নৰ যিটো কথা কৈছে আপোনাৰ কি পৰিকল্পনা আছে আপুনি কি কৰিছে যোৱা সময়খিনিত চাওক মই একচুৱেলি সঁচা কথা কৈছে মই আমিতো কৰ্পৰেট ৱৰ্ল্ডত আছিলোঁ দেখা পাইছিলোঁ লাষ্ট 2018ৰ পৰা মই দেখা পাইছোঁ আমি কাম কাজ কৰি আছোঁ আমাৰ জে ফাউণ্ডেশ্যনে কৰিছে আপুনি জানে এই লকডাউনৰ সময়ত এতিয়া আমি 1000 ল'ৰা ছোৱালীক স্কিল ডেভেলপমেণ্ট দি আছোঁ আৰু সিহঁতক আত্মনিৰ্ভৰশীল কৰি তেওঁলোক দুমাহ কোৰ্চ হ'ব মালেছিয়ান ইউনিভাৰ্চিটিৰ লগত তেওঁলোকে এখন চাৰ্টিফিকেট পাব লগতে আমি তেওঁলোকক গেৰাণ্টি দিম যে আমাৰ এটা ৱৰ্ল্ড আপোনাৰ এটা কি আছে অৰ্গেনাইজেশ্যন আছে আমাৰ এটা আছে এই ল'ৰা ছোৱালীয়ে দুমাহৰ ভিতৰত তেওঁলোকে মানে 2021ৰ লাষ্টলৈকে আমি 1000 ল'ৰা ছোৱালী ল'ৰা ছোৱালী নে সকলো মিক্স সকলো য'ত যোনবিলাক ল'ৰা ছোৱালীয়ে দশমান শ্ৰেণী পঢ়ি তেওঁলোক শিক্ষা লোৱা নাই তেওঁলোক ড্ৰপ আউট বাটত আছে এইফালে আছে কিবা কিবি কৰি আছে সেই ল'ৰা ছোৱালীক আমি বাছি ল'ম আমি 10000 ল'ৰা ছোৱালীক ল'ম কিন্তু ষ্টাৰ্টিং 1000 ল'ৰা ছোৱালীলৈ আমি কৰিম 1000 আমাৰ পাইলট প্ৰজেক্ট হয় যদি আমি ছাকচেছ হৈ যায় বস্তুটো তেতিয়াহ'লে আমি কণ্টিনিউ কৰি যাম আৰু তেওঁ চবতকৈ ডাঙৰ কথা আত্মনিৰ্ভৰশীল হ'লে তেওঁলোকে কিবা কৰিব আৰু তেওঁলোক চব ল'ৰা ছোৱালীক আমি দুমাহ পৰাৰ লগৰ লগত বাহিৰত তেওঁলোকক আমি জব দিয়াৰ চেষ্টা কৰিম এইটো আমাৰ গেৰাণ্টি থাকিলে আৰু এটা চাওক আজি যদি এজন ইলেক্ট্ৰিচিয়ান হওক বা এজন আইটিৰ ল'ৰা হওক বা এজন আপোনাৰ এই কাঠৰ মেস্তৰী হওক তেওঁৰ যদি এই আপোনাৰ স্কিল ডেভেলপত যদি দুমাহত তেওঁৰ যদি কলা কৌশল যদি অলপ উন্নত ধৰণৰ হয় তেতিয়া এই ল'ৰাজনে নিশ্চয় 2% বেছি পাব আৰু তেওঁৰ যেতিয়া মানে স্কিল্ড হৈ উঠিব আৰু তেওঁৰ যেতিয়া মালেছিয়া এখন চাৰ্টিফিকেট থাকিব আপোনাৰ ওচৰত কাম হ'লে আচ্ছা মালেছিয়া ঠিক আছে 2% বেছি আজি চাওক আপুনি 3 বছৰত এটা এজন ল'ৰা ছোৱালীক পঢ়াই আপুনি পঢ়াব কিন্তু 3 বছৰ পাছত ৰিজাল্ট আহিব কিন্তু আজি চবতকৈ ডাঙৰ সমস্যা হ'ল এই দশমান ল'ৰা ছোৱালী যিবিলাক যে বহি আছে আৰু তেওঁলোকৰ ঘৰত চাউল আৰু দালি নাই এই বানপানীয়ে এই আপোনাৰ কৃষি লৈ গৈছে চব ঘৰ ভাঙি লৈ গুচি গৈছে এইবিলাক মানুহে এটা হ্ৰাস ল'ব পাৰিব তেওঁলোকৰ ঘৰত 2-4 টকা উপাৰ্জন হৈ আহিব এইটোৱেই আমাৰ লক্ষ্য এতিয়া এই যে আপুনি বিভিন্ন প্ৰান্তত শিৱসাগৰৰ পৰা ধুবুৰীলৈকে বিভিন্ন প্ৰান্তত আপুনি জনসভা কৰি আছে হেলিকপ্টাৰ লৈ গৈছে মানুহ আহিছে হাজাৰ হাজাৰ মানুহ আহিছে ধুনীয়া ৰঙীন ষ্টেজ বনাইছে ধুনীয়াকৈ টকাখিনি আপুনি খৰচ কৰিছে 100%ই তো কোনেও কৰিব কওকচোন কোনো আছে দিয়া কাৰণে আজিলৈকে কোনোবা কাৰোবাক দিছিলে বা ইয়াৰ আগত 2-4টা এনেকুৱা সভা হৈছে এতিয়া মোক কোনে দিব চাওক মানুহে কৈ থাকে আপুনি কৈ আছে হেলিকপ্টাৰ উৰাই আছে চাওক মই যদি এই কাম কৰোঁ মোৰ মূৰৰ ঘাম ভৰিত পেলাই বহুত কষ্ট কৰি উপাৰ্জন কৰিছোঁ মোৰ ওচৰত 1 নাছিলে 1 টকা নাছিলে মোৰ ড্ৰপ আউট কলেজ আছিলোঁ 18 বছৰত এই দেশখন এই মোৰ মৰমৰ মাতৃভূমিখন এৰি যাব লগা হৈছে গতিকে আজি আমাৰ ড্ৰপ আউট হৈছিল আপুনি মই আমাৰ আৰ্থিক ঘৰৰ আৰ্থিক অৱস্থা খুব ভাল নাছিলে আৰু মই পঢ়াটো ইমান মন নাছিলে মই বোলো যদি পইচা পৰিবহণৰ পইচাকেইটা গোটাওঁ তাৰ পৰা ডুবাই গ'লোঁ ডুবাৰ পৰা মই লাওচত গ'লোঁ মোৰ অন্তৰাত্মা সদায় কৈছিলে মই লাওচত গ'লে যেন ডাঙৰ মানুহ হ'ম মোৰ পইচা হ'ব মান সন্মান লাওচ গৈ পালোঁ তেনেকৈ অভিযানটো আৰম্ভ কৰি মই ডুবাইৰ পৰা লাওচৰ পৰা অসমৰ পৰা ষ্টাৰ্ট কৰিলোঁ ডুবাই গ'লোঁ 10 বছৰ ডুবাই থাকিলোঁ মোৰ ডাঙৰ ল'ৰা তাত হ'ল তাৰ পৰা মই লাওচলৈকে পালোঁ মই এইটো ভাবিছোঁ যে মানুহৰ কাৰণে ইম্পচিবল যদি মই অসমৰ ল'ৰা হৈ আজি ডুবাইৰ পৰা লাওচত যদি এই কাম কৰি পাইছোঁ তাই সজাগতা সভা কৰি মই কিয় মানুহৰ অন্তৰত এই পৰিৱৰ্তন আনিব নোৱাৰিম মানুহে বুজি পায়
মানুহৰ মানুহৰ ওচৰত আজিলৈকে 70 বছৰত মুখ কোক কোনোবাই গৈ কথাখাৰ কৈছিলে সজাগতা কৰা মৌলিক অধিকাৰ তোমালোক এই দেখোন হিন্দু মুছলমান সবে মিলি চলিব লাগিব এইখন আমাৰ মাতৃভূমি হয় আমি মিলি চলা দরকার আমি কারো কথা শুনিব নালাগে আৰু এটা ভয় এতিয়া চাওক এখন বলে হিন্দু রাষ্ট্র হৈ যাব আৰু বলে বৰ্মা ৰঙিয়াৰ নিচিনা বলে আমাক মাৰি কাটি পেলাই দিব এইটো সম্ভৱপৰ কওকচোন এই আৰু এটা প্ৰচাৰ এই আমি কান কথা শুনি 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 আমাৰ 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 ইমান অসুবিধা হৈ আছে গতিকে আমি এইবিলাকৰ মাজে ভেকচিন কভিডৰ ভেকচিন বুলি ভেকচিনটো নল'বা তাত বোলে গাহৰি কিবা আছে আপুনি কেনেকৈ এইবিলাক টলাৰেট কৰিব কওকচোন আমি কত আছো আমি কি কৰি আছো এই আমাৰ সৰু সৰু ল'ৰা ছোৱালীবিলাক এইবিলাক যে চৰ গাঁৱৰ যোৰ আছে ক'ত থৈ যাব তেওঁলোক কওকচোন এই শিক্ষাৰ নহ'লে ক'ত বাপেকে খেতি কৰিছে আজি খেতি নাই টকা পইচা নাই এই ল'ৰা সৰু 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 ল'ৰা ছোৱালী ক'ত থৈ যাব শিক্ষা যদি আপুনি দিব নোৱাৰে মই কোৱা নাই মই চব চেঞ্জ কৰি দিম মোৰ ওচৰত আলাউদ্দিনৰ এইটো নাই বা চাকি নাই কিন্তু মই চেষ্টা কৰি আছোঁ ইনশাল্লাহ এদিন হ'ব কাম কৰি যাম পলাই নাযাওঁ আৰু মোক মোক কওক আৰ এছ এছৰ এজেণ্ট মোক কওক বিজেপিৰ এজেণ্ট মোক কওক দলাল কওক মই খেয়াল নকৰিবিলাক ক'ব দিয়ক না কি হ'ল তাৰমানে বিজেপিৰ এজেণ্ট বা আৰ এছ এছৰ এজেণ্ট বুলি ক'লেও আপুনি বেয়া নাপায় কিয় ভাব মোক কওক যেতিয়া মই নহওঁ মই কিয় বেয়া বস্তুটো বেয়া পাম কোনোবাই এষ্টাব্লিছ কৰি দেখাই দিয়ক মই এজেণ্ট বুলি দেখাওক এতিয়া মই আপোনাক সুধি পাইছোঁ আপুনি কাৰ এজেণ্ট হয় আপুনি আপুনি কাৰ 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 প্ৰচাৰ কৰি আছে বিজেপি কংগ্ৰেছ ইউ ডি এফ কাৰ কৰি আছে কওক আপুনি আপোনাক তেনেকুৱা লাগিছে নেকি মোৰতো কেতিয়াবা সন্দেহ হয় আপোনাৰ লাগিছে নেকি কথা বতৰাটো লাগি আছে কথা বতৰাত লাগি আছে তো মোক আপুনি বিজেপি এজেণ্ট বনাই এৰি দিব আজি ৰাতি বিজেপিৰ এজেণ্ট বনাই মই এৰি দিয়া নাই মই আপোনাক আপোনাৰ মনৰ আপোনাৰ সন্দৰ্ভত অসমৰ মানুহৰ মনত যিখিনি প্ৰশ্নৰ সৃষ্টি হৈছে সেই প্ৰশ্নখিনি অসমৰ মানুহৰ হৈ কৰাৰ মোৰ নিশ্চয় অধিকাৰ আছে বাই প্ৰফেশ্যন আছে ডেফিনেটলি আছে মই আপোনাক মই এইটো কথা এইটো নহয় যে মোৰ সন্মুখত যিজন অতিথি আহিব সেই অতিথিজনক এইটো নহয় যে মই তেওঁ বিচৰা প্ৰশ্নটোহে মই কৰিম নাই ডেফিনেটলি নহয় মই আপোনাৰ মনৰ পৰা কথাখিনি উলিয়াই আনিব পাৰিব লাগিব মানুহৰ মনত যিখিনি প্ৰশ্ন উঠিছে এতিয়া ধৰি লওক মই কেনিবা গৈ থাকোঁতে হবিব চৌধুৰী সন্দৰ্ভত যদি কিবা আলোচনা হয় কোনোবাই যদি মোক কিবা কথা সোধে সেই মানুহজনে হয়তো এইধৰণে আপোনাৰ সন্মুখত বহি কথা সুধিব নোৱাৰিব সেই মানুহজনৰ মনৰ কথাটোতো মই সোধা বাই প্ৰফেশ্যন মোৰ ৰাইট আছে ৰাইট আছে ডেফিনেটলি আছে সেইটোতো মোৰ ভুল হোৱা নাই নাই বিলকুল ভুল হোৱা নাই আপুনি সোধক কিমান আপোনাক বহু সময়ত এনেকুৱাও হয় যে আপোনাৰ ভিতৰত বা মোৰ অতিথিজনৰ পৰা সঁচা কথাটো উলিওৱাৰ স্বাৰ্থটো বহু সময়ত নিজৰ ইচ্ছাৰ বিৰুদ্ধেও তেওঁক উত্তেজিত কৰিবলগীয়া এক পৰিৱেশৰ সৃষ্টি হয় লাগে লাগে আৰু আপোনাৰ খুব ভাল এইবিলাক কৰাত কিন্তু নাই সেই ভাল বেয়াটো মই নাজানো মই চেষ্টা কৰোঁ মানুহৰ মনৰ কথাখিনি মই উলিয়াই অনাৰ চেষ্টা কৰিছোঁ আকৌ আপোনাক যদি মই একেটা কথাকে সোধোঁ মই এটা বিৰতি লৈ লওঁ বিৰতিৰ পিছত এটা মূল প্ৰশ্ন আপোনাৰ প্ৰতি থাকিব প্লিজ দৃষ্টিপাতত এইখিনিতে সময় হৈছে পুনৰ এক চমু বিৰতিত কণ্টেক্ট ভিডিঅ'ৰ পিছত পুনৰ ভেটি আহিছোঁ দৃষ্টিপাতৰ মাজলৈ চৌধুৰী ডাঙৰীয়া মই অথনিৰপৰা যিখিনি কথা পাতিলোঁ তাৰপিছত এই কথাটো আমি সকলোৱে জানো বা দেখিছোঁ বা আপুনিও কৈছে যে যোৱা সময়খিনিত আপুনি হোজাই আৰু গুৱাহাটীৰ তাজ হোটেলত বাহৰ পাতি বৃহৎ পৰিমাণৰ এটা ধন আপোনাৰ ব্যয় হৈছে এই গোটেই পৰিকল্পনাটোত বা এই গোটেই তৎপৰতাটোত মই যদি এজন আপোনাক এজন ব্যৱসায়ী এজন উদ্যোগপতি হিচাপে সন্মুখত ৰাখি কওঁ যে এজন উদ্যোগপতিয়ে এজন ব্যৱসায়ীয়ে কোনো ধৰণৰ লাভৰ অংক নকৰাকৈ এইধৰণে ধন বিলাব পাৰিবনে এইধৰণে ধন খৰচ কৰিব পাৰিবনে চাওক আজিলৈকে মোৰ 53 বছৰ হৈছে 53 ইয়েৰ্ছ সদায় মোৰ নিজৰ কাৰণে কৰিছোঁ ব্যৱসায় মোৰ ফেমিলি মোৰ কাৰণে বা বন্ধু বান্ধৱ কেতিয়াবা হয় বা নিজৰ কাৰণে কৰিছোঁ প্ৰথমবাৰ মই মোৰ নিজৰ এটা সপোনৰ কাৰণে কৰি আছোঁ মই নিজৰ কাৰণে কৰি আছোঁ যে এই মানুহৰ মাজত থিয় হ'বৰ কাৰণে তো মোক খুব ভাল লাগি আছে যে 53 বছৰ পাছত নিজৰ মোৰ মই নিজে এটা কিবা ভাবিছিলোঁ আৰু এইটো মানুহৰ আগত গৈ কৰিম ইমান বছৰ বা ইমান সৰু থাকোঁতে বা আগতে এইটো যে ওপৰলা ঈশ্বৰে আল্লাহ মোক এই এইটো যে সপোনটো সঁচা কৰাইছে সেইকাৰণে মই তেওঁক ধন্যবাদ জনাওঁ গতিকে মোৰ নিজৰ কাৰণে কৰি আছোঁ মোৰ মানুহৰ কাৰণে কৰি আছোঁ একো কাৰণে এই যে ভৱিষ্যত আপুনি আপোনাৰ নিজৰ মানুহৰ কাৰণে কৰিছে আপুনি কাৰোবাৰ ওপৰলৈ ডাইৰেকশ্যনত আপুনি কামখিনি কৰিছে এই মানুহৰ বাবে কাম কৰিবলৈ যাওঁতে কেতিয়াবা যদি ওপৰলৈৰ পৰা এটা এনেকুৱা ধৰণৰ ডাইৰেকশ্যন আহে যে তুমি মানে প্ৰত্যক্ষ ৰাজনীতিলৈ যোৱা তুমি দল গঠন কৰা তুমি ৰাজনীতিলৈ যোৱা ৰাজনীতিৰ অংশীদাৰ হোৱা তেতিয়া আপোনাৰ চাওক মই যদি দৰকাৰ পৰে মই নিজৰ দল বনাম কিয় বনাব নোৱাৰিম এইটোতো পাৰি
কোনো অসুবিধা আছে নেকি? কোনো অসুবিধা নাই, কি আছে দরকার পড়লে? যদি আমার মানুষ যদি ভাল হয়, আমার মানুষ যদি সেবা হয়, আমার মানুষ শিক্ষা দীক্ষা হয়, আমার মানুষ যদি আগত যায়, কোনে কইছে? রাজনীতি মই নয়, সবে করক না। যদি এন্ড অফ দ্য ডে আমার মানুষের যদি ভাল এই মানুষবিলাক শিক্ষা দীক্ষা হয়ে যায়, মানবতা হয়ে যায়, করুক, সব মানুষ এই রাজনীতি করুক, কোনে মানা করেছে? কোনোবা কোনোবাখিনিত আপনার সেই ধরনের একটা কিবা এতালৈকে না, মানুষ এই করুক, সবে করুক, আপনিও করুক, সব মানুষই করুক, কেউ নকরিব, এইটা একটা সেবা, আহক করুক। যদি আপনি ফিল করে যে বিজেপি, কংগ্রেস বা ইউডিএফ কোনো একটা দলত জয়েন করলে এই মানুষখিনির বাবে আপনি আপনার যেখানে সপোন আছে সেইখিনি সাকার হব একটা নতুন দল গঠন করাতকৈ, তেতিয়া কোনোবা রাজনৈতিক দল? নাই, মই রাজনীতিত নাহো, মই একদম ডিসাইড করে লৈছো। কোনো কারণতে আপনি 2000 মানে এটা কথা আপনি আমার দর্শক সকলক ক, এবারও নির্বাচন তো আপনার ভূমিকা কি হব? আপনি রাজনীতি লো আহিব নাকি? আমি যিমান দূর যিমানখিনি আপনি রূপহিয়াত নে লাহরিঘাট সমষ্টিত আপনি প্রতিদ্বন্দ্বিতা করবলে আগবাড়িছে, মন্ত্রী হিমন্ত বিশ্ব শর্মার সহ আপনার যোগাযোগ হয়েছে, হিমন্ত বিশ্ব শর্মায় আপনার গ্রিন সিগন্যাল দিছে, মই যেখানি কথা ওলাই আছে সেখানি কথা কইছো? নাই, মই রাইজর আগত কব বিচারি আছো, মই কোনো এই আপনার এই রাজনীতিত মই নাহো, মই মানুষ সেবা করি। রাজনীতিত নাহো মানে এবার নাহে না একেবারে জীবনত কেতিয়াও না? যিনটো আগত ইলেকশন আছে সেইটো কথা কম, আগত তো মই কব নোৱাৰো, এতিয়া তো মই নাই, এইবিলাক নাহো। মন্ত্রী বিশেষর সহ আপনার সম্পর্কর কথা যেটা হেমন্ত বিশ্ব শর্মা হোক বা আমার এই যিকোনোই নেতাই হোক, তেও এজন ভাল মানুষ, মূল লগত সু সম্পর্ক আছে, মূল কংগ্রেসের নেতা সকল লগত সু সম্পর্ক আছে, ইডিএফর নেতা সকল লগত সু সম্পর্ক আছে, আর এজিপি নেতা সকল লগত ভাল মানুষ, মূল লগত সু সম্পর্ক আছে, সদায় আছে, এইটুতো আর ডিনাই কর, মই আগতো কইছো আপনার যে রাজনীতির বাহিরতো এটা সামাজিক আমার এটা মানে সামাজিক একটা বস্তু লই চলিব লাগে, আর সেইটো লাগে, এজন আরেকজনক গালি মই চিন্তা করে নাপাও। আপনি ইডিএফ করলে কংগ্রেসে গালি দিয়ে, কংগ্রেস করলে বিজেপি গালি দিয়ে, বিজেপি করলে এইটো কারণটো কি? তেওক যি করিব লাগে করিব দিয়ক, মানে মই গম নাপাও যে আপনি এই ধরল বিজেপিক আপনি সাপোর্ট করলে আপনি কমিউনেল হয়ে গেল, বেলেগ কারোবাক আপনি সাপোর্ট করলে আপনি সেকুলার হয়ে গেল, এই বস্তুটা গম পোৱা নাই, মানে এই যে আপনার হিপোক্রেসি মতো গম পোৱা নাই। আপনি কাক ভাল পায় বেয়া পায় আপনার কথা, আপনি কারোবা ভাল পায় বলে আর একজন গালি দিব, এই একসেপ্টেবল বিলকুল নহয়। কিন্তু আজির দিন এই মুহূর্ত আপনি বিজেপি সাম্প্রদায়িক বলে ভাবে না নাভাবে, নে এ আই ডি এফে সাম্প্রদায়িক আপনার মতে কি? আপনার মই এখানে প্রশ্নটা খুঁজছো হবিব মোহাম্মদ চৌধুরী হিসাবে নয়, মই এজন নাগরিক হিসাবে, মই যদি এ জি পিক সাম্প্রদায়িক কও তো মই ইডিএফ কো সাম্প্রদায়িক বলে কো, বিজেপি হ্যাঁ বিজেপিক যদি কও তো মই ইডিএফ কো সাম্প্রদায়িক বলে কো, নহলে মই দুটা দলকে নকো, মানে যদি এ আই ডি এফ সাম্প্রদায়িক বিজেপিও সাম্প্রদায়িক, যদি বিজেপি সাম্প্রদায়িক এ আই ডি এফ সাম্প্রদায়িক, নহলে দুইজন নহয়। কংগ্রেস কংগ্রেস কংগ্রেসের ক্ষেত্রে কি হব? কংগ্রেসের ক্ষেত্রে তো 70 বছরের পর ভাল এনার্জি এখনো পোয়া নাই, আর কি কম কার ব্যর্থতা এনআরসি খন আপনার মতে কার কারণে? 70 বছর সেবা করে তো আমি ভাল এখন এনআরসি পোয়া নাই, এনআরসি লাস্ট দেখা গল আমার মোস্তাক আনভর সাহেবে বহুত কষ্ট করিলে এই জমিয়তে, জমিয়তে আর আমি বহুত কষ্ট করেছে, কিন্তু এনআরসি বহুত কাম করেছে তেওঁলোকে। আজমলা নায়করা মই দেখা পাইছো মোস্তাক আনফরে করেছে, সেইটো কৈছো, মই দেখা পাইছো আমিছু মিলি মোস্তাক আনফর মিলি এনআরসি মানুহ সহায় কৰিছে, আৰু তেওঁলোকে কিন্তু জমিয়তে তেওঁলোকে কিন্তু অকলে সকালে মুসলিম মানুহ নাই, সব মানুহৰ কাৰণে তেওঁলোক কৰিছে কিন্তু, আৰু এইটো ৰেকৰ্ডো আছে, আপুনি চালে গম পাব। ঠিক আছে হবিব মোহাম্মদ চৌধুৰী ডাঙৰীয়া, আপোনাৰ সৈতে কথা পাতিলোঁ যথেষ্টখিনি, আগতেও আপোনাৰ মই সাক্ষাৎকাৰ লৈছোঁ, কিন্তু তেতিয়া এজন উদ্যোগপতি হিচাপে আপোনাৰ উদ্যোগপতি হিচাপে আপোনাৰ সাক্ষাৎকাৰ লৈছিলোঁ, এজন প্ৰৱাসী অসমীয়া প্ৰৱাসত বিদেশত এজন নাম কৰা অসমীয়া হিচাপে আপোনাৰ মই সাক্ষাৎকাৰ লৈছিলোঁ, আজি ৰাজনৈতিক বিষয়ত আপোনাৰ সৈতে কথা পাতিলোঁ, মই কথাখিনি বিভিন্ন ধৰণে আপোনাক কৰিলোঁ, আৰু মই কৈছোঁ মোৰ প্ৰশ্নতকৈও জনতাৰ মাজত আমাৰ দৰ্শকৰ মাজত যিসমূহ প্ৰশ্নৰ সৃষ্টি হৈছে সেই প্রশ্নসমূহ মই আপনাক করার চেষ্টা করলো, আপনার কথা কিমান দূর জনতায় বিশ্বাস করিলে নকরিলে সেয়া জনতায় নিজে বিচার করিব, কারণ তেওঁলোকৰ বিচার করে দিয়ার দায়িত্ব মোৰ নহয়, আপনি আপনার কবলগিয়াখিনি কলে, মই মোৰ সুধিবলগিয়াখিনি সুধিলো, ভবিষ্যৎ জীবনের বাবে আপনাক মই শুভকামনা জানাইছো, ধন্যবাদ, আপনার ভাল হোক, আৰু আপুনি যিটো মূল উদ্দেশ্যৰ কথা কৈছে অন্তত কেমেৰাৰ সন্মুখত যিটো মূল উদ্দেশ্যৰ কথা কৈছে যে সংখ্যালঘুসকলৰ উন্নয়ন, সংখ্যালঘুসকলৰ এটা স্বাভাৱিক জীৱনেই আপোনাৰ লক্ষ্য, কথাখিনি শুনাত খুব ভাল হৈছে,
রাজনৈতিক ভাবে যাতে সেইখিনি ব্যবহাৰ নহয় সেইটো আমি আশা কৰিম। কাৰণ মই এইকাৰণে কথাখিনি কৈছো যে যোৱা সময়খিনিত রাজনৈতিক ভাবে আমি সংখ্যালঘুসকলে হওক বা আমি সাধারণ লোকে, অকল সংখ্যালঘুৱে নহয়, বিভিন্ন প্রসঙ্গত ইমান বেছি প্রতারিত হলো যে এতিয়া কোনোবাই কিবা কথা কলে রাজনীতির প্রসঙ্গ আহিলে সকলে সকলক সন্দেহের চকুরে চায়, আপোনাকো চাইছে, মই কলে মোকো চাব, আন ক্ষেত্র চাব। মই সামৰিব বিচাৰিছো দৃষ্টিপাত, ব্যস্ততার মাজত এই সময়খিনি আপুনি আমাক দিলে ধন্যবাদ জানাইছো, আৰু আপোনাৰ নমস্কার, ভৱিষ্যত জীৱনৰ বাবে, ভৱিষ্যত সময়ৰ বাবে আমাৰ শুভকামনা থাকিল। ধন্যবাদ।